জুই লাগে জুই লাগে একদম বস্তু কিনিব কেনেকুৱা দাম মানে ভাবলি আচৰিত দোকানীৰ লগত ডন হৈ যায় যেতু বস্তু কিনিব নোৱাৰো এনেকুৱা 100 টকাৰ তা মানে হাতত টিপতে আহে আগতে 100 টকাৰ বস্তু বহুত আছিল বেখেন বুজাই আছে বিনামূলীয়াকৈ গেছ দিম বুলি কৈছে নাই নাই দিয়া আজি লৈকে দিয়া নাই আজি লৈকে পুৱাই নাই আমি এবিলাক আমাৰ দুখৰ কাহিনী কোৱাৰ পুৰত বহুত দুখৰ কাহিনী আছে দালিৰ দাম দুটা দাম হয় দালিৰ দাম বহুত মিঠা তেলৰ দাম আলুৰ দাম পেজৰ দাম ৰহন মানে সববৰে প্ৰত্যেক বস্তুৰে দাম আমি তেনেকে কেনেকে চলিম কওকচোন আপোনালোকে সেইকাৰণে আমি নৰেন্দ্ৰ মোদী আৰু হেমন্ত বিশ্ব শৰ্মাক প্ৰত্যেকবাৰতে অনুৰোধ কৰি কৈছোঁ তেওঁলোকে মূল্য বৃদ্ধি ৰোধ কৰক আমাক জনসাধাৰণক বাচাই দিয়ক ভোটৰ সময়ত ডাঙৰ ডাঙৰ লেকচাৰ দিলে নহ'ব অসমৰ মানুহবিলাকক চাব লাগিব দৰিদ্ৰ মানুহৰ মুখৰ ফালে তেওঁলোকে চাব লাগিব কিয় নাচায় কিয় নাচায় বৰ বৰ লেকচাৰ দিলে নহ'ব নহয় এই লেকচাৰত ভাষণ দিলে নহ'ব নহয় গাদীৰ ওপৰত বহি জাতি মাটি ভেটি কিয় তেওঁ ছিন্ন বিচ্ছিন্ন কৰিব পাৰিছে অসমত তেওঁ জাতিৰ পৰিষ্কাৰ কৰিম বুলি কৈছে পৰিৱৰ্তন চৰকাৰ আহিল শেষ কৰি দিলে পৰিৱৰ্তন ক'ত হৈছে একো পৰিৱৰ্তন হোৱা নাই স্বৰ্গত যোনে গেছি সেয়ে ৰাৱণ বধ কৰিছে বিভীষণ হৈছে তাৰমানে আমাক এইবিলাকৰ পৰা সেয়ে ৰাৱণ বধ আমাক এইবিলাকৰ পৰা হাৰাশাস্তি দিছে উন্নতি হোৱা নাই চাকচোন আপোনালোকে আছে কুঁৱাৰপুৰৰ পৰা বুলুতৰ পৰা আপোনালোকে হাজোৰ পৰা আছে কেনেকুৱা ৰাস্তা এইটো ৰাস্তা চাওক আপোনালোকে সুমন হৰিপিয়া তেখেতক দেখাই নাই আজিলৈকে আমাৰ সমষ্টিতে নাহে কিন্তু দালালীয়ে তেওঁক শেষ কৰি দিছে তেওঁ যে দালালি আছে বহুত আছে নাম ধৰি নকওঁ দালালী বহুত সুমন হৰিপ্ৰিয়াৰ বহুত দালালী আছে ভেকু ভাওনা কৰা দালালী আছে ৰাস্তাৰ নামত চব আহে এই ৰেডিলিভৰ নামত আহে চব আত্মাচেট কৰি দিছে খোৱাৰ কাৰণে খোৱাৰ কাৰণে ৰাইজৰ কাৰণে নহয় নিজৰ মোনা ভৰাব লাগিব মৰি যাওক মোৰ নাম শ্ৰী দীপালী দাস মোৰ কুঁৱাৰপুৰতে ঘৰ জুই লাগে জুই লাগে একদম বস্তু কিনিব কেনেকুৱা দাম মানে ভাবলি আচৰিত দোকানীৰ লগত ডন হৈ যায় যিহেতু বস্তু কিনিব নোৱাৰো এনেকুৱা হয় 100 টকাৰ তাৰমানে হাতত টিপতে আহে আগতে 100 টকাৰ বস্তু বহুত আছিল বেখেন বুজাই আছে নাই নাই দিয়া আজিলৈকে দিয়া নাই আজিলৈকে পুৱাই নাই আমি এইবিলাক আমাৰ দুখৰ কাহিনী কোৱাৰ পুৰত বহুত দুখৰ কাহিনী আছে হয় দালিৰ দাম বহুত মিঠা তেলৰ দাম আলুৰ দাম পেজৰ দাম ৰহন মানে সববৰে প্ৰত্যেক বস্তুৰে দাম আমি তেনেকৈ কেনেকৈ চলিম কওকচোন আপোনালোকে সেইকাৰণে আমি নৰেন্দ্ৰ মোদী আৰু হেমন্ত বিশ্ব শৰ্মাক প্ৰত্যেকবাৰতে অনুৰোধ কৰি কৈছোঁ তেওঁলোকে মূল্য বৃদ্ধি ৰোধ কৰক আমাক জনসাধাৰণক বাচাই দিয়ক ভোটৰ সময়ত ডাঙৰ ডাঙৰ লেকচাৰ দিলে নহ'ব অসমৰ মানুহবিলাকক চাব লাগিব দৰিদ্ৰ মানুহৰ মুখৰ ফালে তেওঁলোকে চাব লাগিব কিয় নাচায় কিয় নাচায় বৰ বৰ লেকচাৰ দিলে নহ'ব নহয় এই লেকচাৰত ভাষণ দিলে নহ'ব নহয় গাদীৰ ওপৰত বহি জাতি মাটি ভেটি কিয় তেওঁ ছিন্ন বিচ্ছিন্ন কৰিব পাৰিছে অসমত তেওঁ জাতিৰ পৰিষ্কাৰ কৰিম বুলি কৈছে পৰিৱৰ্তন চৰকাৰ আহিল শেষ কৰি দিলে পৰিৱৰ্তন ক'ত হৈছে একো পৰিৱৰ্তন হোৱা নাই স্বৰ্গত যোনে গেছি সেয়ে ৰাৱণ বধ কৰিছে বিভীষণ হৈছে তাৰমানে আমাক এইবিলাকৰ পৰা সেয়ে ৰাৱণ বধ আমাক এইবিলাকৰ পৰা হাৰাশাস্তি দিছে উন্নতি হোৱা নাই চাকচোন আপোনালোকে আছে কুঁৱাৰপুৰৰ পৰা বুলুতৰ পৰা আপোনালোকে হাজোৰ পৰা আছে কেনেকুৱা ৰাস্তা এইটো ৰাস্তা চাওক আপোনালোকে সুমন হৰিপিয়া তেখেতক দেখাই নাই আজিলৈকে আমাৰ সমষ্টিতে নাহে কিন্তু দালালীয়ে তেওঁক শেষ কৰি দিছে তেওঁ যে দালালী আছে বহুত আছে নাম ধৰি নকওঁ দালালী বহুত সুমন হৰিপ্ৰিয়াৰ বহুত দালালী আছে ভেকু ভাওনা কৰা দালালী আছে ৰাস্তাৰ নামত চব আহে এই ৰেডিলিভৰ নামত আহে চব আত্মাচেট কৰি দিছে খোৱাৰ কাৰণে খোৱাৰ কাৰণে ৰাইজৰ কাৰণে নহয় নিজৰ মোনা ভৰাব লাগিব মৰি যাওক মোৰ নাম শ্ৰী দীপালী দাস মোৰ কুঁৱাৰপুৰতে ঘৰ